Oscaria Dupuror Hiranam Studio Moy Pranchal Protim Hazorika, Etia Bitong Hobor, Nalbari Boinator Hahakar, Astro Hibirot Kaitor of Haba Bugisetia, Gorhoboti Mohila Arukihur, Kasimpur Bapuzi School Astro Hibirot, Gorhoboti Mohila Arukihur, Kaitor of Habuse, Pustikor Kaito, Uhotaru Husikit Sapuana, Gorhoboti Mohila Kokole, Hiku Haitor Pro Bonsito Huse, Astro Hibirotoka, Hiku Hokor, our Panakrantori Turhuk Moy Obosta. Nalbari Hahakar Kurse, Hokal Poinatoi, Astro Hibirot Kaitor of Habot Huise, Gorhoboti Mohila Rukihu, Kasimpur Bapuzi School Astro Hibirot, Gorhoboti Mohila Rukihur, Kaitor of Habuse, Pustikor Kaito, Ukotaru, who sikits upon I Gorhoboti Mohila Kokole, Hiku Kaitor Pro Bonsito Huse, Astro Hibirot Toka, Hiku Hokol. দুর্ভাগ্যজনক অবস্থাৰ মাজত আছে এই সকল বানাক্রান্ত কোনো ধৰণৰ উচিত সমাধান সূত্ৰ তেওঁলোকে তেওঁলোকে লাভ কৰা নাই খাদ্যৰ অভাৱ হৈছে খোৱা পানীৰ অভাৱ হৈছে সকলোতে তেওঁলোক জৰজৰিত হৈ পৰিছে সমস্যাত ভাৰাক্রান্ত হৈ পৰিছে এই সকল বানাক্রান্ত অধিক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাই ধরা হইছে এই সকল লোকৰ আৰু আমি উপস্থিত আছো যেহেতু এতিয়া কাশিমপুৰ নলবাৰীৰ কাশিমপুৰত উপস্থিত আছো আৰু এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছো কোন কোন শিশুক লৈ এনে ধৰণে মাতৃসকল আছে অন্যান্য সকল আছে আৰু সকলোৱে এই যে বাপুজি ভৱন বাপুজি হাইস্কুল আছে সেই বাপুজি হাইস্কুলত সকলোৱে বৰ্তমান ইয়াত আশ্ৰয় লবলগীয়া হৈছে অসুবিধা হৈছে যথেষ্ট যথেষ্ট অসুবিধা হৈছে অসুখ হৈছে ইয়াত হে কৰি আহিছো ঘৰদুৱাৰ ভাঙি গৈছে কালি যি পৰিস্থিতি হৈছে তাৰ মানে আমি কান্দি কান্দি তাৰ মানে আকো একো কৰিব পৰা নাছিলো মানে এৰি আহাৰ পাইছেন নাই আহাৰ এতেনি কোৱা পৰা নাই কিখো খাদ্য দিছেন নাই খাদ্য দিয়া নাই বিস্কুট খাদ্য দিয়া নাই খাদ্য দিয়া নাই গর্ভবতী মহিলা এগৰাকী আৰু গর্ভবতী মহিলা এগৰাকী নিজে কৈছে যে তেওঁ যিখিনি এই সময়ত আসলতে সুখম আহাৰৰ প্ৰয়োজন হয় এগৰাকী গর্ভবতী মহিলাক সেই আহাৰখিনি কিন্তু তেওঁ নাই পোৱা আমাৰ হৈছে বাইদেউতে চাই চিকিৎসা কৰিছে এনা আন তাৰ মানে চিলাই বুলি আছে পেট ফুলি আছে যে হাত মা মোৰ এতিয়া তাৰ মানে মোক এনে হেনা তাৰ মানে বহুত হৈছে পাথৰ হৈছে মোৰ তাৰ মানে বহুত হৈছে মোৰ তাৰ মানে না মই বহুত দিগদাৰ পাই আছো আকৌ এক কান্দোন আমি কিছু সময় আগতে এক কান্দোনৰ সন্মুখীন হৈছিলোঁ আকৌ এবাৰ কান্দোনৰ সন্মুখীন হৈছোঁ আৰু এই এনেধৰণে এক অবৰ্ণনীয় পৰিস্থিতি পুনৰবাৰ তেওঁৰ সৈতে কথা পাতোঁ তেওঁ একমাহ কাৰ কাৰ আপোনাৰ একমাহ হৈছে জ্বৰ হৈছে কালি প্ৰায় পানী সেই ঠাণ্ডা পানী খোৱা গৈছে পানী ভাল পাওঁ কালি নাম আইছি ঘৰ গেলা ভাঙি গৈছে মাল গেলা একো নাই ঘৰৰ চব মাল ভাল ভাঙি গৈছে বাচন পত্ৰ নাই ঘৰত খাবাৰ একোৱেই নাই বাচন গেলা বেলেগত তাতে খাই আছো আমি নাও মান চলিতে হৈছে দুটা চলি মোৰ আপি দুই ছোৱালী দুটা স্কুলতে আহিছো গোটে মানে ঘৰতো একোৱেই নাই চব ভাঙি লৈ গৈছে আৰু এজনে কান্দিছে কালিতে বৈদ্য কান্দা দিছে আমাৰ কাৰণে ঘৰৰ কাৰণে আচলতে কাক কেনেকে সকলো সকলো অসুবিধাৰ সন্মুখীন হৈছে এইটো এটা কণমানি কণমানিটো খোৱাবলৈ কি কি খুৱাই আছে এতিয়া অংগনবাড়ীৰ পৰা আগতে কিবা অকণমান দিছিলে সেয়ে খুৱাই আছো কিন্তু তথাপিও খাবলৈ নিবিচাৰে তেনেকুৱা আৰু এই মেৰী বিস্কুট খুৱাইছো আপোনাৰ কেনেকুৱা কি কয় ল'ৰাই আকৌ খাব পাৰে পোৱাই নাই আমি দেখুৱাব বিচাৰিম নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক যে এই জেওৰাখন যিখন আমি এই মুহূৰ্তত জেওৰা দেখিছো প্ৰায় এই জেওৰাখনৰ সমানলৈকে পানী আছিল আৰু আজি আজি যথেষ্ট কমিছে ইয়াত পানী কিন্তু তাৰ পিছতো তেওঁলোকৰ যি সন্ত্ৰাস যি বিভীষিকা সেই বিভীষিকা কিন্তু কমা নাই আৰু তেওঁলোকে এতিয়াও সেই সমস্যা যিখিনি সমস্যা
সমস্যা আছে সেই সমস্যার হইতে তেওলোকে সহবাস করিব লগা হইছে গামবুড়া কি কইছে গামবুড়া মান দিছি বহুত কষ্ট কইছে গামবুড়া আমার কারণে বহুত কষ্ট কইছে আমার এই নগিদি কারণে বহুত কষ্ট কইছে যথেষ্ট কষ্ট কইছে তেখেতে আমাক সাপর মল বাড়াই এই বিস্কুটর বাড়াই তেখেতে আমাক বহুত হয়ে কইছে ডাঙরর কইছে তাৰমানে স্যার গর্ভবতী আর ছোৱালী চলিকেটারক এনে বিস্কুট দিছি আর তাত বাইরে এখনি আর সেই দেখছোন তথাপি গর্ভবতী মহিলাক যিখিনি প্রয়োজন সেই প্রয়োজনখিনি নাই পোৱা নাই পোৱা নাই মই এখনি শিশুৰ কাৰণে যিখিনি প্রয়োজন আইগৰাকী মাতৃ এতিয়া আপোনাৰ কনমানি কিমান দিন হৈছে এমাহ এক মাহ হৈছে এখনি এক পোৱা নাই শিশুৰ ইন্দিৰ বনাই আৰু গাঁওবুঢ়াই বহুত সহায় কৰিছে আমাক গাঁওবুঢ়াক কিন্তু গাঁওবুঢ়াক দোষ দিব বিচৰা নাই গাঁওবুঢ়াক তেওঁলোকে দোষ দিয়া নাই কৈছে যিখিনি তেওঁলোকক খাদ্য প্রয়োজন সেইখিনি তেওঁলোকক দিছে কিন্তু এই মুহূৰ্তত মই এটা কথা ক'ব বিচাৰিম জিলা প্ৰশাসনৰ দৃষ্টি মই আকৰ্ষণ কৰিব বিচাৰিম যে তেওঁলোকে এই কণমানিবোৰৰ কাৰণে সুষম আহাৰৰ প্ৰয়োজন হয় শিশু খাদ্য যিখিনি লাগে সেইখিনি প্ৰয়োজন আৰু বিশেষকৈ গৰ্ভৱতী মহিলা এগৰাকী গৰ্ভৱতী মহিলা গৰ্ভাৱস্থাত যিখিনি খাদ্যৰ প্ৰয়োজন হয় কাৰণ শিশুটিক ভালকৈ এটা শিশু জন্ম দিবৰ কাৰণে যিখিনি প্ৰয়োজন হয় সেই আহাৰখিনি কিন্তু এইগৰাকী মহিলাই কিন্তু নাই পোৱা যাৰ বাবে তেওঁ কান্দি উঠিছে তেওঁ ফেকুৰি উঠিছিল আপোনাৰ নামটো মই জানিব বিচাৰিম হিৰণ ঠাকুৰীয়া হিৰণ ঠাকুৰীয়া হিৰণ ঠাকুৰীয়া তেওঁ আৰু আমি সেই কথাটোৱে ক'ম জিলা প্ৰশাসনকো আমি দোষ দিব বিচৰা নাই তেওঁলোকে যিদৰে গাঁওবুঢ়াক কৈছে যে গাঁওবুঢ়াই তেওঁলোকক সকলো বস্তু দিছে কিন্তু তাৰ পিছতো কিছু বস্তু কিন্তু ৰৈ গৈছে সেয়া হৈছে শিশু খাদ্য সেয়া হৈছে গৰ্ভাৱতী মহিলাৰ বাবে যিখিনি লাগে সেই যি আহাৰ সেই খাদ্য সুষম আহাৰ সেইখিনি প্ৰয়োজন সেইখিনি কিন্তু পুষ্টিকৰ আহাৰ তেওঁলোকে এতিয়াও নাই পোৱা বা বঞ্চিত হৈ আছে এক করুণ ছবি আমি দেখিবলৈ পালো এনেধরনের হাহাকার অবস্থার মাজত এইসকল বন্যার্ত আছে আর প্রাকৃতিক দুর্যোগে তেওঁলোকৰ বাবে কিছু পরিমাণে যেন অমানিশা নমাই আনিছে ইফালে নগাঁওত পহু মাংসসহ দুই চোরাং শিকারীক আটক করা হয়েছে ধৃত সাইদুল ইসলাম আর রফিকুল ইসলাম রফিকুলৰ ঘৰৰ পৰা বনরক্ষে উদ্ধার কৰিছে পহু মাংস বানত অভয়ারণ্যৰ পৰা ওলাই অহা পহু হত্যার অভিযোগ উত্থাপন হয়েছে এওঁলোকৰ বিরুদ্ধে ভগামুখ আর গড়াজানত অভিযান চলাইছিল বন বিভাগে ধৃত চোরাং শিকারী দুটাক নগাঁওলৈ প্রেরণ করা হয়েছে নগাঁওৰ খবৰ পহু মাংসসহ দুই চোৰাং চিকাৰীক আটক কৰা হৈছে এই চোৰাং চিকাৰী দুটাৰ নাম হৈছে সাইদুল ইছলাম আৰু ৰফিকুল ইছলাম ৰফিকুলৰ ঘৰৰ পৰা বনৰক্ষীয়ে উদ্ধাৰ কৰিছে পহু মাংস বানত অভয়াৰণ্যৰ পৰা ওলাই অহা পহু হত্যাৰ অভিযোগ এওঁলোকৰ বিৰুদ্ধে ভগামুখ আৰু গড়াজানত অভিযান চলাইছিল বন বিভাগে ধৃত চোৰাং চিকাৰী দুটাক নগাঁওলৈ প্ৰেৰণ কৰা হৈছে অধিক জেৰাৰ বাবে রাজ্যত আজিও অপরিবর্তিত হয়ে আছে বান পরিস্থিতি উজলি।